অসমত 1 কোটি মিয়া মুসলমান আছে বুলি দাবী কৰি শ্বেৰমান আলীয়ে চৰকাৰ প্ৰত্যাহ্বান জনাইছে যে শক্তিশালী চৰকাৰখনে মোক গ্ৰেপ্তাৰ কৰক। লগতে তেওঁ প্ৰশ্ন কৰিছে যে আহোম, তিৱা, কোচ ৰাজবংশী আদি জনগোষ্ঠীক কিহৰ ভিত্তিত জনগোষ্ঠীৰ মৰ্যাদা প্ৰদান কৰা হ'ল। মোক গ্ৰেপ্তাৰ কৰা শক্তিশালী চৰকাৰখনে মিয়া মিউজিয়ামৰ পক্ষত মাত মাতি এই প্ৰত্যাহ্বান শ্বেৰমান আলীৰ। অসমত 1 কোটি মিয়া মুছলমান আছে বুলি দাবী কৰিছে শ্বেৰমান আলীয়ে। 3 কোটি 30 লাখৰ ভিতৰত 1 কোটি মিয়া মুছলমান। মিয়াৰ পিছত অশ্লীল বিশ্লেষণ লগাই গালি পাৰোঁতে যাৰ দুখ লাগে তেওঁৱেই মিয়া। সন্দেহযুক্ত বাংলাদেশী বুলি ক'লে যিসকলে দুখ পায় সেইসকলে মিয়া জনগোষ্ঠীয় লোক। মিয়া জনগোষ্ঠীৰ সংজ্ঞা দাঙি ধৰি তেওঁ কৈছে 1 কোটি মিয়া মুছলমানৰ সদস্য হিচাপে মই গৰ্বিত। হিমন্ত বিশ্ব শৰ্মা এগৰাকী নৃতত্ত্ববিদ নহয়, তেওঁ এজন ৰাজনৈতিক নেতাহে। নৃতত্ত্ববিদেহে ক'ব লুঙি নে নাঙল কাৰ সম্পত্তি। আহোম, মিচিং, তিৱা, কোচ ৰাজবংশী, চাহ জনগোষ্ঠীয়ে কিহৰ ভিত্তিত জনগোষ্ঠী মৰ্যাদা পালে বুলি প্ৰশ্ন তুলিছে। কংগ্ৰেছৰ নেতাসকলক তেওঁ মূৰ্খ আৰু ভয়াতুৰ আখ্যা দিছে। 1 কোটি মিয়া মুছলমানক ন্যায় প্ৰদান কৰাটোৱেই মোৰ অভিপ্ৰায়। আৰু কিদৰে নিজকে গ্ৰেপ্তাৰ কৰিবলৈ প্ৰত্যাহ্বান জনাইছে সেয়া আমি আপোনালোকক শুনাইছোঁ। কিমান পাৱাৰ আছে! মই এটা সাধাৰণ বিৰোধী এম এল এ, এৰেষ্ট কৰি দিয়ক ভাই, এৰেষ্ট কৰি দিয়ক না। প্ৰেম টিপ মিজাৰ ল'বলৈ কোনে বাধা দিছে? লওক, যিসকলে প্ৰায় 1 কোটি এই জনগোষ্ঠীৰ মানুহ, যিসকলে অতীতত হাড় ভঙা পৰিশ্ৰম কৰি প্ৰতিকূল পৰিৱেশৰ লগত যুদ্ধ কৰি অসমক স্বচ্ছ শ্যামলা কৰাত বৃহৎ অৰিহণা আছে, যিসকলে নিৰ্মাণ ক্ষেত্ৰত যিসকলৰ অভূতপূৰ্ব অৱদান আছে, সেই মানুহসকলক যেতিয়া কোনোবাই মিয়া কে ডট ডট মিয়া চু ডট ডট সন্দেহযুক্ত বাংলাদেশী বিদেশী কয়, যি এই প্ৰেক্ষাপটত যিসকলে মনত দুখ পায় অন্তৰটো বিষায় তেওঁলোকে মিয়া। কোনোবা যদি 71ৰ পিছত আছে কালি একে দি দিয়ক না ভাই, কোনে বাধা দিছে? এনআৰচি হ'ল, ডেভিটাৰ হ'ল, 40 বছৰীয়া এই নৌটংকী হ'ল, তাৰপিছত কিয় মানুহবোৰক খেদি দিব পৰা নাই? খেদি দিয়ক। মই নিজে 1 কোটি মিয়া মুছলমান হিচাপে, মিয়া মুছলমানৰ সদস্য হিচাপে মই নিজে গৰ্বিত অসমীয়া, গৰ্বিত মিয়া জনগোষ্ঠীৰ সদস্য বুলি মই ভাবোঁ। তেওঁ মুখ্যমন্ত্ৰীয়ে, তেওঁ পলিটিচিয়ান, তেওঁ কেনেকৈ, তেওঁ এন্থ্ৰপলজিষ্ট নহয় নহয়। পলিটিচিয়ান এজনে যদি সব জানে তেতিয়াহ'লে ইমান বিষয় এক্সপাৰ্টৰ কি দৰকাৰ? লেট দ্য এন্থ্ৰপলজিষ্ট ডিচাইড। আহোম এটা কমিউনিটি হয় নহয়, কমিউনিটি হয়, মিচিং এটা কমিউনিটি হয়, তিৱা এটা কমিউনিটি হয়, কোচ ৰাজবংশী এটা কমিউনিটি হয়, চাহ জনগোষ্ঠী এটা কমিউনিটি হয়, কিহৰ ভিত্তিত হৈছে? আৰে দে আৰ ফুল এণ্ড কাৱাৰ্ড। ইহঁতে নিজৰ বিবেকক সুধি একো ক'বলৈ ইহঁতৰ সাহস নাই। মই সেইকাৰণে ক'লোঁ, যিসকলৰ মিয়া কে ডট ডট বুলি ক'লে দুখ লাগে তেওঁলোক মিয়া হয়, এইকেইটা এই কাৱাৰ্ড, ফুল, কাউডাং, ইহঁতে দে আৰ ইন পাৱাৰ অনলি ফৰ মানি এণ্ড চেয়াৰ। মাই ইণ্টেনশ্যন ইজ গিভিং জাষ্টিচ টু দি 1 ক্ৰ'ৰ পিপল, গিভিং ৰিকগনিশ্যন টু দি 1 ক্ৰ'ৰ পিপল হু আৰ বিং ডিফ্ৰাইভড, হু আৰ বিং হেৰাষ্ট ডিউৰিং দি পষ্ট ইণ্ডিপেণ্ডেঞ্চ এৰা। কিমান পাৱাৰ আছে! মই এটা সাধাৰণ বিৰোধী এম এল এ, এৰেষ্ট কৰি দিয়ক ভাই, এৰেষ্ট কৰি দিয়ক না। প্ৰেম টিপ মিজাৰ ল'বলৈ কোনে বাধা দিছে? লওক, তেওঁলোকে নৃতত্ত্ববিদ নহয়, লুঙি হ'ব নে নাঙল হ'ব নে যুঁৱলি হ'ব নে মাছ মৰা সঁজুলি হ'ব নে নাও খেল হ'ব নে ঘৰ সজা পদ্ধতি, নৃতত্ত্ববিদে ডিচাইড কৰিব। কিমান পাৱাৰ আছে! মই এটা সাধাৰণ বিৰোধী এম এল এ, এৰেষ্ট কৰি দিয়ক ভাই, এৰেষ্ট কৰি দিয়ক না। প্ৰেম টিপ মিজাৰ ল'বলৈ কোনে বাধা দিছে? লওক,